নমস্কাৰ ভাই ভনীসকল, আপোনালোক সকলোৱে দেখি আছে চাগে কৰোণা কালে কেনেকৈ সকলোকে সমস্যাৰে জৰ্জৰিত কৰিছে। আৰু এই সময়ত আটাইতকৈ ডাঙৰ দায়িত্বটো হ'ল আমি মাকবোৰৰ। তেন্তে আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোক সকলোকে দেখুৱাম যে মাস্ক পিন্ধাৰ আটাইতকৈ সঠিক পদ্ধতিটো কি হয়। মাস্ক পিন্ধাৰ আগতে আপোনাৰ হাত দুখন ভালদৰে পানী আৰু চাবোনেৰে ঘঁহি ধুব লাগে। যদি চাবোন পানী ওচৰত নাথাকে তেন্তে আপুনি চেনিটাইজাৰ ছটিয়াব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, এই যে চেনিটাইজাৰবোৰ ইয়াত 60%তকৈ বেছি এলকহলৰ মাত্ৰা থাকিব লাগে। এই যে মাস্কখনৰ ছাইডত দুডাল ফিটা আছে ইলাষ্টিকৰ, ইয়াত ধৰি মাস্কখন উঠাওক আৰু এনেদৰে নাক কাভাৰ কৰি এনেদৰে কাণৰ পিছফালে ফিটাকেইডাল লগাই দিয়ক। মনত ৰাখিব মাস্কখন টাইট হ'ব লাগে, ঠিক আছে, আৰু নাকত সম্পূৰ্ণকৈ লাগি ধৰিব লাগে। যদি এনেকুৱা হোৱা নাই আৰু আপোনাৰ মাস্কখন খহি পৰিছে তেন্তে আপুনি কি কৰিব লাগিব, এই ইলাষ্টিকৰ ফিটাকেইডালত এটা এটা গাঁঠি বান্ধিব লাগিব ঠিক এই ধৰণেৰে। এতিয়া এইখন হৈ পৰিল একদম টাইট, এতিয়া এইখন নাকত পিন্ধি লওক। আৰু মনত ৰাখিব যে আপোনাৰ নাকৰ পৰা আপোনাৰ ঠুঁটৰিৰ তলৰ ঠাইখিনি সম্পূৰ্ণভাৱে কাভাৰ হৈ যাব লাগে। ভুল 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 মাস্কখন যদি আপুনি ভুলতে চুই দিয়ে তেন্তে তৎক্ষণাত আপোনাৰ হাত দুখন চেনিটাইজ কৰক। এতিয়া মোৰ ইমানবোৰ জ্ঞান যদি শুনিলেই তেন্তে আৰু এটা কথা শুনি লওক। এনেদৰে কয় বিশেষজ্ঞসকলে যে এখন মাস্কৰ ঠাইত যদি দুখন মাস্ক পিন্ধে তেন্তে কৰোণাৰ পৰা বেছি সুৰক্ষিত থাকিব। অঁ, সঁচাকৈ কৈছোঁ। তেন্তে এনেকুৱা কৰিব লাগিব যে আপুনি এখন চাৰ্জিকেল মাস্ক লওক মেডিকেল আৰু এনেকৈ টাইট কৰি যিদৰে মই ভিডিঅ'টোত দেখুৱাইছোঁ ভালদৰে পিন্ধি লওক। তাৰপিছত কাপোৰৰ এখন চিম্পল মাস্ক সেইখন তাৰ ওপৰত পিন্ধি লওক। কাপোৰৰ মাস্কখনৰ লাভ হ'ল যে আপুনি সেইখন সদায় ভালদৰে ধুই ইউজ কৰিব পাৰে। কিন্তু যদি আপুনি ডাবল মাস্ক পিন্ধিবলৈ নিবিচাৰে, যদি আপুনি তেন্তে এখন মাস্কেই পিন্ধিবলৈ বিচাৰে তেন্তে সেয়া হ'ল N95। এইখন আটাইতকৈ ভাল মাস্ক। এই এখনেৰে আপুনি কৰোণাৰ পৰা হাত সাৰিব পাৰে। ঠিক আছে, নিজৰ যত্ন লওক, সুৰক্ষিত থাকক আৰু মাস্ক পিন্ধিবলৈ নাপাহৰিব।